হেল্ল' গাইজ, সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। মানে আজি আমি ভিডিঅ'টো কৰি মেলি আহিলোঁ, ষ্টাৰ্টহে মানে পিছত কৰিছোঁ। ইমানেই মানুহ আজি সৰস্বতী পূজা, ভেলেণ্টাইন ডে, মানে ইমানেই মানুহ ওলাই গৈছিলোঁ, মানে সেইটো কাৰণে মানে এটা ভিডিঅ'তে দুটা ভিডিঅ' দি দিছোঁ। দুটাও বনাব পাৰিলোঁহেঁতেন, কিন্তু নাই বনোৱা, একেলগতে দি দিছোঁ। ইমানখিনি হেৰি কৰি থাকিব মানে হেৰি নাই আৰু, মানে টাইম নাই, বিশেষকৈ টাইম নাই একেটাকে আকৌ বাই বাই দেখাবলৈ, হয় নাই? সেইটো কাৰণে একেটা ভিডিঅ'তে দেখাই দিছোঁ আজি সকলো। মানে প্ৰথমতে আমি প্ৰথম য'ত লগ পাইছিলোঁ সেইটো জেগা গৈছিলোঁ। আৰু আজি সৰস্বতী পূজা বুলি এইবোৰ পূৰা সাজি কাচি এয়া মানে আহিলোঁ আমি তাৰপৰা, সেইটো কাৰণে হেৰি কৰিছোঁ। আৰু ক'ত গৈছিলোঁ, কি কৰিছিলোঁ, কেনেকৈ কিনো কৰিলোঁ তাকে অকণমান চাওক। আৰু লাষ্টলৈ মেইন পাৰ্টটো আছে, সেইটো চাব। আৰু কি কি কৰোঁ নাজানো, ৰাতি যদি বনাওঁ চাব আৰু দেই। এইয়া আমাৰ ছোৱালী পূৰা চাকি বন্তি লৈ আছে, মন্দিৰত চলাবলৈ ধূপ ধূনা সকলো। আৰু এয়াই মহামৃত্যুঞ্জয় মন্দিৰ, য'ত আমি এবাৰ লগ হ'লোঁ, তাৰপিছত গোটেই শিৱাজী বনালোঁ, ভগৱানে লগ কৰি দিলে। আৰু এইফালে পূৰা সৰস্বতী পূজাৰ ঢৌ, গোটেই কাপোৰ আমাৰ ছোৱালী চকুত কিবা সোমালে নেকি। তাৰপিছত ডাইৰেক্ট আহি এয়া ভাতত কাঁহীত পূৰা এদম এদম খাই ল'লোঁ। এয়া হাঁহ খাইছে, হাঁহ খাই তাই চাইছে। তাৰপৰা ৰাস্তাত ৰখি এয়া ছোৱালী অলপ জোকালোঁ, ডাঙৰ ডাঙৰ পিটিকলি মানি। পটককৈ ভিডিঅ'টোৰ মাজত কথা এটা কৈ লওঁ, আজি এনেকুৱা এটা এপ্লিকেশ্যনৰ লগত আপোনালোকক চিনাকি কৰি দিবলৈ গৈছোঁ, য'ত আপোনালোকে ক্ৰিকেট, ফুটবল, টেনিছ আৰু লাইভ মেচ চাই পেলাইনি আপোনালোকে পুৰস্কাৰ জিকিব পাৰিব। আৰু এই মেটচত আপোনালোকে গেম খেলি লেপটপ, আইফোন বা কেছ পুৰস্কাৰ বহুতো জিকিব পাৰে। আৰু এই এপটোত আপোনালোকে বহুত ধৰণৰ গেম খেলিবলৈ পাব, যেনে ক্ৰেছ কেছ দল, আণ্ডাৰ এণ্ড অভাৰ। আৰু প্ৰথম ৰেজিষ্টাৰ্ড কৰোঁতে মোৰ প্ৰম' কোডটো যদি গৰু ইউজ কৰে, তেন্তে আপোনালোকে প্ৰথম ডিপ'জিটতে 33,000 বোনাছ পাব মানে। আৰু আপোনালোকে সহজতে পে'টিএম নাইবা বেংকৰ মানে বেংকৰ ডিটেইলছ দি পেলাইনি বা বেলেগ বেলেগ উপায়েদিও আপোনালোকে জিকা পুৰস্কাৰসমূহ মানে উইথড্ৰল কৰি ল'ব পাৰিব। তেন্তে দেৰি কিহলে কৰি আছে, ওৱান এক্সপেক্টৰ লিংকটো মানে ডেছক্ৰিপশ্যন আৰু কমেণ্টত পিন কৰি থোৱা আছে, আৰু মোৰ যোনটো মানে প্ৰম' কোড সেইটো পিন কৰি থোৱা আছে কমেণ্টত। সোনকালে যাওক আৰু তাৰপৰা ৰেজিষ্টাৰ কৰক, আৰু প্ৰথম ডিপ'জিটতে আপোনালোকে ভাল ভাল বোনাছ পাই যাব। তেন্তে দেৰি কিহলে কৰি আছে, এতিয়াই যাওক, আপোনালোকৰ নিজৰ ফেভৰেট টীমটোক ছাপোৰ্ট কৰক আৰু কেছ প্ৰাইজ জিতক। পিছত ঘূৰি আহি এইটো জেগাত কেলে আছোঁ, কি আছোঁ জানেনে? মানে তাৰপৰা ঘূৰি আহিলোঁ, ঘূৰি অহাৰ পিছত মানে এইভাগৰ মানে ঘৰৰ ওচৰলৈ আহিছিলোঁ, জেঠাইহঁতৰ ঘৰলৈ। তাৰপিছত আকৌ পাপাই মানে পাপাই ক'ত গৰু দিয়ে, ক'ত এইফালে বনৰীয়া মোৰ আছে সেই যাক, আৰু গৰু মানে পথাৰখন এইখন গৰু এৰাল দিয়া মানে ইয়াৰ পথাৰলৈ লৈ পেলাই নি গুচি আহিছে, কি দেখাওঁ কি নেদেখাওঁ কৰিছে। আজি এনেই সৰস্বতী পূজাত ঘূৰি মোৰ লগত কেনেকুৱা লাগিলে? মোৰ লগত ধুনীয়া লাগিলে, তোমাক ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে। ৰাইজে এতিয়া দিব আকৌ মানে ধুনীয়া লাগিছে, ধুনীয়া লাগিছে, ধুনীয়া লাগিছে। এতিয়া সেইটো হাজত আহি সৰস্বতী পূজা ক'ত আছে, আহি গৌনিব আহিছে, সেইটো ড্ৰেছত কোনে গৌনিব আহে বে? সেয়া বিয়া পতাৰ পিছত আৰু এনেকুৱাই হয় মানে, যিমানে সাজি কাচি ওলালেও গৰু নিবই লাগিব নে কি? সেই গৰু নিব আহিছোঁ, পাপাই গৰু লৈ আহি থাকিব। আমি এইখন স্কুটি, এইখন কাৰ, এইখন এইভাগৰ স্কুটিখন মানে এইখন লৈ পেলাই নি এতিয়া আমি পাপাহঁতৰ ঘৰ, এহঁতৰ ঘৰ ফ্ৰণ্টত মানে থৈ পেলাই নি আমি যাবগৈ লাগিব মানে, এহঁতৰ ঘৰত সোমাব নাপায়, হয় নাই? ঘৰৰ মুখৰ আগৰ পৰাই গৈছা, ঘৰত সোমাব পৰা নাই, বেয়া লগা নাই, কিমান বেয়া লাগিছে, কান্দি দিয়া অকণমান, কান্দি। সৰস্বতী পূজাৰ দিনাখনি এনেকুৱা পথাৰত যদি ঘূৰি ফুৰোঁ, মানুহে দেখিলে বেলেগহে ভাবিব, এতিয়া চিনি পায় বুলিহে। তাৰপৰা দুটা ল'ৰা, এটা ল'ৰা এজনী ছোৱালী, এতিয়া ল'ৰা ছোৱালী নহয় বাৰু, এটা মতা মানুহ আৰু এটা এজনী বোৱাৰী, এনেকৈ ঘূৰি ফুৰিলে বেলেগ ভাবিব। কিন্তু আমি গৰু নিবলৈহে আহিছোঁ দেই, এয়া নতুন প্ৰথম ঘৰলৈ আনিছোঁ, এয়া এইফালে গৰু বিচাৰাই আনিছে প্ৰথম দিনাখনি এহেঁতৰ ঘৰত, কিবা ক'বা নি তুমি? কৰিলোঁ আ দেই তহঁতি দুজনী, তহঁতৰ নামতে আৰু মোৰ ভাগৰ জীৱনটো, এই দুজনী আহি আছে, কলিমাই আৰু ৰঙামাই। গাহৰিও আছে, গাহৰি ফাৰ্মো আছে এইফালে, কি এইফালে বোলে হেৰি হয়, হাতী ওলাই আগত ইমান খলাব আমাৰ দেখাই নাই মানে। আৰু তাতে পাপাই, এহেঁতৰ বাপেকে কি কৰিছে দেই, হেৰি
যোনটো ভৰকা পাতিছে মই গা গাঁও কেনেকুৱা গাঁতে চাতে ভৰাই দিছোঁ মানে এইডোখৰ দি এইটো ৰাস্তাই বোলে হাতী ওলাইছিলে বাপেকক পাইছিলে বাপেকে বোলে চাইকেল চাইকেল এই ফালে আছে হাতীটোৱে বোলে এক চুট মাৰি দিছে বোলে চাইকেল গৈ ক'ৰবাত গৈছে মই সেইটো কাৰণে গাঁতে গোটেই ভৰাই আনিছোঁ চাকো জংঘল এখন সৰস্বতী পূজা এখন স্কুটি চঞ্জালো এতিয়া ঘৰৰ পৰা যাবগৈ লাগিব কেনেকুৱা লাগিছে হা কানু কানু ৰঙা বগা পৰি গৈছে হা ঘৰটো নেদেখাও ঘৰটো পিছতে এটা এক্সট্ৰা ভিডিঅ' এটা এক্সট্ৰা ভিডিঅ' বনাম মানে ঘৰটো এইভাগত জলদি জলদি মানে আশীৰ্বাদ কৰক ইয়ালৈ আহিব জলদি পৰাকৈ মানে তেতিয়া গোটেই সন্তৰটো বনাম এইভাগৰ ইয়াত থাকোঁতেই দেই এতিয়া যাওঁগৈ মোক মোৰ অকণমান বেয়া লাগিছে তাইও মন চনটো মাৰি দিছে সেইটো কাৰণে মানে ডাইৰেক্ট তাৰপিছতে এয়া সোণ হীৰা পোৱা দোকানত পালোহি পকেট খালি কৰিবলৈ এয়া খাৰু বনাই আছে ইয়াত মই খাৰু ডিজাইনে ডিজাইনো এখন ভৰিতে পিন্ধেনে হাততে পিন্ধে নাজানো আৰু এইজনৰ পূৰা ফূৰ্তি পইচা পাবতো বনাই ইটো পিছত ইটো দেখাইছে ইটো পিছত ইটো দেখাইছে পকেটৰ পইচা আমাৰহে যাব কেবাই কোন এয়া আকৌ এয়া লাষ্টতে পৰা মোকো এটা বনোৱালে এয়া এইটো পৰা মোৰ নিজৰ নহয় দেই আমি সোমাই হাতত দিছে নে জীৱনত পিন্ধি পোৱা নাই আঙুঠি মই প্ৰথম পিন্ধিম মই বোলো কাগজ এটালৈকে মেৰিয়াই খেৰ পাতকে মেৰিয়াই বান্ধি দিলেও সেইবিলাক পিন্ধাত মোৰ চখ অকণো নাই কিন্তু বাৰে বাৰে পিন্ধাই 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 চাউনি চাহটাই চাউনি কটাৰী চাই পুতি দিছে নাই ঘৰলৈ আহি কিন্তু ঘৰত থাকিব পৰা নাই সেইটোৱে বেছি দুখ জেঠাইহঁতৰ ঘৰত আছে কথা কিবা কিবি কৈ আছে শুনিছে চাগে মই কালি ভয়েছে দিছোঁ তাত অকণমান লাজ লাগে তোৰ নুবুৰা হয় নগাত আহি কথা বেছি পাতিবলৈ লৈছে লক্ষীমপুৰত আকৌ একদম নামাতি গোটেইজনী হাঁহি দেখিছে নাই দাঁত উলিয়াই উলিয়াই হাঁহিছে পূৰা শেষত গৈ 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 চাই চপোৱা দেখি কথা কৈছোঁ নাই নগাঁৱত আহি কথা বেছি হ'ল এইবাৰ হ'ব বৰিং হৈছে আৰু দিয়ক ক্লিপটো কাটিয়ে দিওঁ নেকি আঙুঠিৰ ডিজাইন এইটো দেই ইয়াৰ জিলিকি থাকিম ভাবিছে পটককৈ ৰাখৰ ক্লিপটো ভুলতে লাগিলে নেকি নহয় সেইদিনা কণীৰ পৰাই আমাৰ পলাই যোৱা প্লেনিং আছিলে তাই নাচি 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 পলাই আছিলে ময়ো এইফালে শুব পৰা নাই তাই কিন্তু ৰাস নাচি আছে পিছদিনাখনিৰ ঘটনা চাওক পিছদিনাখনি এয়া মই ৰাতিপুৱা 5 বজাতে বহুত 4-5 কিলোমিটাৰ খোজকাঢ়ি খোজকাঢ়ি গাড়ীলৈ আহি আছোঁ কাৰণ মই কাকো কোৱা নাছিলোঁ উফ ভাগৰি গৈছিলোঁ ঔ আই ঐ তাৰপিছতে এয়া বাছত উঠিছে ৰোকৰ দৰা গাড়ীত বিহু নাচি নাচি যায় আমাৰ দৰা গৈছোঁ গাড়ীত এটা মানুহ নাই দেখিলে তাৰপিছতে এয়া ঘৰত আনি সোমোৱালোঁ মানে একদম পাছফালেদি সোমোৱালোঁ আৰু তাৰপিছত এয়া সিহঁত হেণ্ডো চেণ্ডো দিলোঁ কিন্তু গোটেই ভিডিঅ'টো আছিলে তাত কিছুমান মানুহ ওলোৱাৰ কাৰণে মই দিব নোৱাৰিলোঁ কাৰণ আমাৰ বহুত প্ৰব্লেম মোৰ প্ৰব্লেম নহ'ব সেই মানুহখিনি মানে পিছত ঘৰুৱা ৰিলেশ্যনশ্বিপ এনেকৈ মানে অলপ প্ৰব্লেম হৈ যাব সম্পূৰ্ণ ভিডিঅ'টো দিব পৰাহেঁতেন মোৰ ভাল লাগিলেহেঁতেন এই কণা কৰা কিবা কিবি গোটেইখিনি যদি দিব পাৰিলোহেঁতেন ভাল লাগিলেহেঁতেন বাকী এনেকৈ বিয়াখন আমাৰ থুলমূলকৈ হৈ গ'ল আৰু এয়া দিছে বা হাঁহি এজনী আমাৰ বা দি জেঠাই ছোৱালী ইমানেই আৰু ভিডিঅ'টো তাৰপিছত আৰু জীৱনটো এয়া মেলা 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 মেলাত আহি পাই গ'লোঁ এইডোখৰত কিবা ভাল মেলা এখন হয় মানে কি কয় এইটো কি বুলি কয় অঁ পৰশুৰাম কুণ্ড কিবা মেলা হয় ধুনীয়া মেলা হয় তাকে আহিলোঁ সৰুতে এইবিলাক বস্তু একদম বৰ প্ৰিয় আছিলে তাৰপিছত ডাইৰেক্ট ভাত বজাৰত ডাইৰেক্ট ভাত হাঁহিছে ডাইৰেক্ট ভাত এয়া শিৱসাগৰত খাইছোঁ কেনেকুৱা ভাল বনাই কিন্তু বেলেগ 5-star ৰেষ্টুৰেণ্টতকৈ ইয়াত বহুত ভাল বনায় হা ভাল বনাইছে খালি নিমখটো নাই হোৱা অকণমান অকণমান নিমখ কম হৈছে অঁ এইটো কি হয় পিয়াৰ কি চাটনি চাটনি চালাডো আহি গৈছে দালিও আহি গ'ল এইটো জোকাৰ লগাই ল'বলগীয়া হৈছে খাবলৈ নাই পায় এইটো দালিটো ইফালে গৈ থাকে গৈ থাকে গৈ থাকে বচাওঁ ভাই এইটো গাহৰি এইটো ব্ৰইলাৰ এইটো বজাৰখন মানে এইটো বজাৰখন কিহৰ কিহৰ ওপৰত চাপানেলা কুণ্ড কি মানে এখন
পৰশুৰাম কুণ্ড বা হৰেপাত নে কিবা মানে কোঠাখন ঠিক আছে খাই লওঁ সকলোখিনি ভিডিঅ'টো চালে এতিয়া অকল এটা ইনফৰ্মেশ্যন দিবলৈহে মানে ভিডিঅ'টো শেষ কৰিছোঁ জলদি বিয়াখন আহি আছে হয় নাই বিয়াখনটো আহি আছে লগতে মানে সোনকালে এটা ভাল খবৰ পাব মানে কি গাড়ী এখন কিনি আছোঁ সোনকালে আৰু বহুত বহুত মানে বহুত কিবা কিবি কৰিবলগীয়া আছে ভাল কোৱালিটিৰ কাৰণে আইফোন এটাও কিনি আছোঁ সোনকালে সেইকেইদিনতে মানে আৰু বেছি ভিডিঅ' নবনাওঁ গাড়ী কিনা আইফোন কিনা কিবা কিনা কিনা দিনাখনিয়ে দেখাম আৰু বুকিং কৰা দিনাখনিহে দেখাম মানে বাকী এইকেইদিন তেনেকৈ চলি থাকিব আৰু বিয়া কিবা কিবি এইখিনি চাব পাব এইকেইদিন ব্লগত তাকে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব বাই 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 কৈ দিয়া